नमस्कार आपुनि सायसे न्यूज 18 অসম নর্থ ইষ্টৰ প্ৰথম সংবাদ মই জয়ন্ত মাধৱ গোস্বামী লখিমপুৰৰ পানী গাঁৱত ব্যতিক্ৰমী ৰেলী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাহনৰ ওপৰত উঠি উপস্থিত লোকক সম্ভাষণ জনালে মন্ত্ৰী গৰাকীয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাজ্যৰ মন আকৰ্ষণ কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছে মন্ত্ৰী গৰাকীয়ে মঙ্গলবাৰে বিখাল চাইকেল ৰেলীত অংশ লৈ বাহনৰ ওপৰত উঠি ৰাজ্যক সেৱা জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া লখিমপুৰৰ দৃশ্য লখিমপুৰৰ পানী গাঁৱত এয়া ব্যতিক্ৰমী ৰেলীত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বাহনৰ ওপৰত উঠি উপস্থিত লোকক কেনেদৰে সম্ভাষণ জনালে মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰি কৈছে মন্ত্ৰীগৰাকীয়ে এয়া পানী গাঁৱত এক ব্যতিক্ৰমী ৰূপত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বাহনৰ ওপৰত উঠি লৈ উপস্থিত লোকক উপস্থিত ৰাইজক সম্ভাষণ জনাইছে মন্ত্ৰীগৰাকীয়ে মঙ্গলবাৰে বিখাল চাইকেল ৰেলীত অংশ লৈ এনেদৰে বাহনৰ ওপৰত উঠি ৰাইজক সেৱা জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যলৈকে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গৈছে ততেই জনসমুদ্ৰ সৃষ্টি হৈছে সমষ্টিয়ে সমষ্টিয়ে চাইকেল ৰেলীৰ আয়োজন কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু বিভিন্ন সমষ্টি পৰিভ্ৰমণ কৰাৰ পিছত লখিমপুৰত উপস্থিত হৈছে লখিমপুৰৰ পানী গাঁৱত এই চাইকেল ৰেলীত তেওঁ অংশগ্ৰহণ কৰিছে আৰু এই চাইকেল ৰেলীৰ সময়ছোৱাত দেখিবলৈ পোৱা হ'ল এক ব্যতিক্ৰমী ৰূপ বাহনৰ ওপৰত উঠি উপস্থিত হাজাৰ হাজাৰ লোকক এনেদৰে সম্ভাষণ জনাইছে মন্ত্ৰীগৰাকীয়ে বাহনৰ ওপৰত উঠি লৈ ৰাইজক সেৱা জনাইছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ এনেদৰে বিভিন্ন পন্থা অৱলম্বন কৰি গৈছে মন্ত্ৰীগৰাকীয়ে আহিছোঁ মহাজোঁটৰ প্ৰসংগলৈ মহাজোঁটত এতিয়াও হোৱা নাই আসন বুজাবুজি মঙলবাৰে মহাজোঁটৰ বৈঠকত আসন বুজাবুজিক লৈ কোনো সিদ্ধান্তত উপনীত নহ'ল এ আই ডি এফৰ সৈতে এই মুহূৰ্তলৈকে কোনো সংঘাত নাই বুলি ইংগিত দি আগন্তুক দিনত কেইবাটাও সমষ্টিত বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতাৰ আভাস দিলে ৰিপুণ বৰাই কিন্তু দলগাঁও লাহৰিঘাট সমষ্টিত আজমলে প্ৰাৰ্থী দিব বুলি কৰা মন্তব্যৰ কোনো সদুত্তৰ নিদিলে ৰিপুণ বৰাই উল্লেখযোগ্য যে এ আই ডি এফে 32খন আসন বিচাৰিব বুলি জানিব পৰা হৈছে বাওঁ দলসমূহে প্ৰায় 17খন আসন বিচৰাৰ লগতে কংগ্ৰেছে প্ৰায় 70খন আসনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে বহু চৰ্চিত মহাজোঁটৰ মহামেল কালি অনুষ্ঠিত হয় আৰু এই মহামেলত অৱশ্যে কোনো সিদ্ধান্তত উপনীত নহ'ল কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত আসন বুজাবুজিৰ ক্ষেত্ৰত এতিয়াও আসন বুজাবুজিৰ চূড়ান্ত সিদ্ধান্তত উপনীত হোৱা নহ'ল মঙলবাৰে মহাজোঁটৰ বৈঠকত আসন বুজাবুজিক লৈ কোনো ধৰণৰ সিদ্ধান্তত উপনীত হোৱা নহ'ল এ আই ডি এফৰ সৈতে এই মুহূৰ্তলৈকে কোনো ধৰণৰ সংঘাত নাই বুলি ইংগিত দি আগন্তুক দিনত কেইবাটাও সমষ্টিত বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতাৰ আভাস দিলে এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই কিন্তু দলগাঁও আৰু লাহৰিঘাট সমষ্টিত আজমলে প্ৰাৰ্থী দিব বুলি যি হুংকাৰ প্ৰদান কৰি আহিছে এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ সদুত্তৰ নিদিলে ৰিপুণ বৰাই উল্লেখযোগ্য যে এ আই ডি এফে 32খন আসন বিচাৰিব বুলি জানিব পৰা হৈছে আনহাতে বাওঁ দলসমূহে প্ৰায় 17খন আসন বিচৰাৰ লগতে কংগ্ৰেছে প্ৰায় 70খন আসনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে মহাজোঁটৰ এই বৈঠক অনুষ্ঠিত হয় বহু চৰ্চিত এই মহাজোঁটৰ বৈঠকত যি জল্পনা কল্পনা অব্যাহত আছিল ছিট শ্বেয়াৰিঙৰ ক্ষেত্ৰত এক সঠিক সিদ্ধান্তত উপনীত হ'ব কিন্তু এই ছিট শ্বেয়াৰিঙৰ ক্ষেত্ৰত কোনো ধৰণৰ সঠিক সিদ্ধান্তত এতিয়া উপনীত হোৱা নাই বা এ আই ডি এফৰ তৰফৰ পৰা সংবাদ মাধ্যমৰ সন্মুখত কোনো ধৰণৰ তথ্য সদৰি কৰা নাই আসন বুজাবুজিৰ ক্ষেত্ৰত 32খন আসন বিচাৰিছে এই মুহূৰ্তত এ আই ডি এফে এই তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে কিন্তু 32খন আসন বিচৰাৰ পৰিৱৰ্তে কংগ্ৰেছে এই ক্ষেত্ৰত কেনেদৰে সঁহাৰি জনাব সেয়া হ'ব অত্যন্ত এটা লক্ষণীয় বিষয় আনহাতে ৰিপুণ বৰাইও একেটাই আভাস প্ৰদান কৰিছে যে বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কেইবাটাও সমষ্টিত কিন্তু তাৰ ভিতৰত দলগাঁও সমষ্টি আৰু লাহৰিঘাট সমষ্টিৰ ক্ষেত্ৰত কোনো ধৰণৰ সদুত্তৰ দিয়া নাই ৰিপুণ বৰাই নহয় ছিট শ্বেয়াৰিঙৰ কথাটো আজি ছিট শ্বেয়াৰিঙৰ কথাটো ওলাইছে কিন্তু সেইটো কথাৰ ওপৰত ডিটেইলছ ডিছকাশ্যন এইকাৰণে হোৱা নাইকিয়া বুজিছে এইটোতো ক'ব পাৰে তেওঁলোকে একেটা একেটা ছিট আমাক লাগে বুলি বা ভাবিব পাৰে সেইটো কোনো ডাঙৰ কথা কিন্তু সেই বিষয়ত কোনো ধৰণৰ সিদ্ধান্ত আজি হোৱা আপোনালোকৰ এতিয়া তেওঁলোকে যেনেকৈ ব্ৰহ্মপুৰটো কাট দিব কাট দিব লাগি আছে এলায়েন্সৰ সময়ত তেনেকুৱা হয়েই শেষলৈকে আমাৰ যিটো আলোচনা হ'ব আপোনালোকৰ যোগেদি আমি ৰাইজক জনাম তেনেকে প্ৰাথমিক আলোচনাত আমাৰ কোনো সমষ্টি ৱাইজ এনেকুৱা আলোচনা হোৱা নাই আমাৰ যেতিয়া হ'ব আপোনালোকৰ যোগেদি আমি নিশ্চয়কৈ ৰাইজক জনাম কোনো সমষ্টি কাক দিব এই কথাখিনি এতিয়ালৈকে
আমার কোনোটো এটা আমার এলায়েন্স পার্টনারের লগত সেই কথাখিনি আমার হওয়া নাই। এলায়েন্সতো কিছুমান কিছুদিন সময় লাগিব ইমানকেইটা পার্টির লগত, গতিকে আমি সময়ত আমি আগবাঢ়ি আছো, এতিয়া আমি কথাবিলাক বাকিবিলাক। আৰু ইফালে মহাজোঁটত 4-5খনতকৈ অধিক আসন বিচাৰিব আঞ্চলিকতাবাদী গণ মৰ্চাই। বটদ্ৰৱাত প্ৰাৰ্থী দিব গণ মৰ্চাই। বটদ্ৰৱাত লাচিত বৰদলৈ হ'ব গণ মৰ্চাৰ প্ৰাৰ্থী। মঙলবাৰে অনুষ্ঠিত কংগ্ৰেছ AIUDFকে ধৰি কেইবাটাও বিৰোধী ৰাজনৈতিক দলৰ গুৰুত্বপূৰ্ণ বৈঠকৰ পিছত এই মন্তব্য কৰে আঞ্চলিকতাবাদী গণ মৰ্চাৰ সভাপতি অজিত কুমাৰ ভূঞাই। আনহাতে আজমলৰ সাম্প্ৰদায়িক মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰি আজমল আমাৰ নিয়ন্ত্ৰণত থাকিব লাগিব বুলি মন্তব্য ভূঞাৰ। শংকৰদেৱক অপমান কৰা সন্দৰ্ভত আজমলক সমালোচনা কৰাৰ বিপৰীতে দোষ ঢকাৰ চেষ্টা অজিত কুমাৰ ভূঞাৰ। কালি বৈঠকৰ অন্তত আসনৰ বুজাবুজি আৰু বদৰুদ্দিন আজমলে শংকৰদেৱক লৈ কৰা বিতৰ্কিত মন্তব্য সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অজিত কুমাৰ ভূঞা। মহাজোঁট মানে এটা বিৰোধী ঐক্য মানেই হ'ল এৰা ধৰা এটা বুজাবুজি। নাই, বিজেপিয়ে ক'লে যে শংকৰ বাবা, তেওঁতো কমচে কম শংকৰদেৱটো শুদ্ধকৈ ক'লে, আৰু তেওঁ এটা কথাটো বেয়া হৈছে। মই এটা কথা লক্ষ্য কৰিছোঁ যে তেওঁ স্পিৰিট যিটো আছিলে, তেওঁৰ ইণ্টেনশ্যনটো কিন্তু তেনেকুৱা নাছিলে। তেওঁ যিটো আমি যিটো বিচাৰি আছোঁ এতিয়ালৈকে হিন্দু মুছলমানৰ এটা ঐক্য, আমাৰ যিটো ধৰ্মনিৰপেক্ষতা যিটো শক্তিশালী কৰা সমন্বয়, এই দিশত তেওঁৰ শেহতীয়া ভূমিকাটো ভাল, বেয়া নহয়। কিন্তু চাহাব বুলি ক'ব তেওঁ লগত আমাৰ কাৰণে দুৰ্ভাগ্যজনক। এটা কথা ভুল নকৰিব, তেওঁৰ নিয়ন্ত্ৰণত আমি নাই, আমাৰ নিয়ন্ত্ৰণত তেওঁ থাকিব লাগিব। আৰু অসমীয়াৰ স্বাৰ্থ অগ্ৰাধিকাৰ পাব, জাতিৰ স্বাৰ্থ অগ্ৰাধিকাৰ পাব, আমাৰ ভাষা সংস্কৃতিক যিখন আইনেৰে ধ্বংস কৰিব খোজা হৈছে তাৰ বিৰোধিতা তেওঁ কৰিব লাগিব, যে 6নং দফা আখৰে আখৰে পালন কৰিব লাগিব বুলি AIUDFএ দাবী কৰিব লাগিব। মই কৈছোঁ বটদ্ৰৱা তেওঁ নিজৰ ঠাই, এইবাৰ আমি ইলেকশ্যনত নামিছোঁ, গতিকে সদায় আপোনালোকে বিচাৰে নেকি যে আমি আৰু নিৰ্বাচন টিৰ্বাচন নেখেলিম, সদায় এনেকৈ আমি থাকিম? গতিকে নিশ্চয় জেললৈকে গৈ থাকিব অজিত ভূঞা, বাৰে বাৰে বটদ্ৰৱা বিচাৰিম, বিচাৰিম। আমি ইয়াত কিছুমান কথা উল্লেখ কৰিছোঁ যে আমাৰ ইমিডিয়েট এটা কোৰ্ডিনেশ্যন কমিটি হ'ব লাগে, কোৰ্ডিনেশ্যন কমিটিৰ ব্যৱস্থা ল'ব, অহা পৰহিলৈকে ইনচাৰ্জ আহিব, তেতিয়া কোৰ্ডিনেশ্যন কমিটি কোৰ্ডিনেশ্যন কমিটি এটা ফাইনেল সিদ্ধান্ত লাগিব। দ্বিতীয় এটা কথা হ'ল যে আমি কিমান চিট টাৰ্গেট লৈ যাম, সেইটো এটা আমি একমত হ'লোঁ, বাকী পাৰ্টিবিলাকো একমত হৈছে যে আমি 101 চিট আমি টাৰ্গেট কৰি, আমি 101 চিট পাম বুলি আমি এটা আশা কৰি আমি মুভমেণ্টটো কৰিম। এটা কমন মিনিমাম প্ৰগ্ৰাম প্ৰত্যেকটো দলে তেখেতসকলৰ যিখিনি এজেণ্ডা হ'ব, ফিউচাৰ পলিটিক্সৰ যিটো ষ্ট্ৰেটেজি এজেণ্ডা হ'ব, সেই এজেণ্ডাটো প্ৰিপেৰেশ্যন কৰিব দিয়া হৈছে, আমাকো দিয়া হৈছে, আমিও কৰিম আৰু কংগ্ৰেছেও কৰিব, আৰু বাকী CPI CPM যিখিনি আছে গোটেইখিনি CPI ML গোটেইখিনি কৰিব, আৰু গোটেইখিনি কৰাৰ পিছত এই গোটেইখিনি হোৱাৰ পিছত তাৰপিছত এটা কমন মিনিমাম প্ৰগ্ৰাম হ'ব, এইবিলাকৰ ওপৰত আলোচনা হৈছে। মূলতঃ আছিলে আজি আমাৰ চিট সম্পৰ্কে কোনো কংক্ৰিট ডিছকাশ্যন হোৱা নাই। চিটৰ কথা যিটো আছে, চিটৰ কথাটো আমি এটা এৰা ধৰা এটিটিউড, মেণ্টেলিটি, এটা চেক্ৰিফাইচ এটিটিউড আমাৰ আছে, এইটো আমি পিছত বহি ঠিক কৰিম। আমি একমত যে ডৰ গয়া ৱো মৰ গয়া, 99% টিকটৰ বাবে যুঁজ দিম, নহলে বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা আগবঢ়াম। মৰিগাঁৱত এই মন্তব্য বদৰুদ্দিন আজমলৰ। লাহৰীঘাটত আনুষ্ঠানিকভাৱে প্ৰাৰ্থী ঘোষণা বদৰুদ্দিন আজমলৰ। কংগ্ৰেছ নেতা নজৰুল ইছলামক ভোট নিদিবলৈ লাহৰীঘাটবাসীক আহ্বান বদৰুদ্দিন আজমলৰ। AIUDFৰ বিধায়কক হিৰো বুলি মন্তব্য কৰি আজমলে বিজেপি আৰু অগপৰ বিধায়কক দিলে জিৰ' আখ্যা। যেতিয়া গিভ এণ্ড টেকৰ মামলা আহিব, আমি চেক্ৰিফাইচ ৰাখিম, আমাৰ ধৈৰ্য ধৰিব লাগিব। বহুত চিটত এনেকুৱা আহিব যে ইহঁতৰ চিটিং ভাল আছে, আমাৰ চিটিং কোনো জেগাত ভাল আছে, এই চিটবিলাক ওচৰৰ কাৰণে কিছু না কিছু গিভ এণ্ড টেকটো কৰিব লাগিব। আমি গ্ৰেণ্ড এলায়েন্সৰ ভিতৰত আমাৰ কমিটিৰ ভিতৰত আমাৰ মানুহবিলাকক আমি কৈ দিছোঁ বোলে এনিহাও এই চিটটো আমি আনিব লাগে, যদি গ্ৰেণ্ড এলায়েন্সে নামানে বা কংগ্ৰেছে নামানে আমি সকলক কম বোলে ফ্ৰেণ্ডলি লড়ি লওক। আৰু এনেদৰে নিৰ্বাচনৰ প্ৰাক্ষণত আসনক লৈ এতিয়া আউল লাগিছে কংগ্ৰেছ আৰু আজমল বাহিনীৰ মাজত। কংগ্ৰেছৰ দুৰ্গ দখল কৰিবলৈ গৈ ঘৰতে মুখ ঠেকেচা খালে বদৰুদ্দিন আজমলে। সৰুক্ষেত্ৰী আৰু দলগাঁৱত প্ৰাৰ্থিত্ব দিয়া যোজা চোলাৰ বদৰুদ্দিনৰ পৰা কংগ্ৰেছে দাবী কৰিলে পুত্ৰ আব্দুৰ ৰহিম আজমলৰ সমষ্টি যমুনামুখ।
কংগ্রেসৰ দুর্গ দখল কৰিবলৈ গৈ ঘৰতে মুখ ঠেকেছা আজমলৰ কৰুক্ষেত্ৰী আৰু দলগান পাৰ্থিত্ব দিয়াৰ যুঁজা চলোৱা বদৰ দিনৰ পৰা কংগ্ৰেছে দাবী কৰিলে পুত্ৰ আব্দুৰ ৰহিম আজমলৰ সমষ্টি যমুনা মুখ আৰু আমি বিচাৰো যে যমুনা মুখ সমষ্টিখন কংগ্ৰেছৰ পাৰ্টি হ'ব লাগে আৰু মই আজমল চাহাবক আহ্বান জনাইছো যে মই নাজানো কেনেকৈ এটা উৰ্দ্ধতম কৰ্তৃপক্ষই জানিব বস্তুটো পাঁচটা নিৰ্বাচনত যমুনা মুখ পৰিয়ালৰ দখলত ৰাখিছে বদৰুদ্দিন আজমলে 2006ত অসম গণ পৰিষদৰ পৰা নিজে যমুনা মুখ কাঢ়ি অনাৰ পাছত সমষ্টিটোত দুবাৰকৈ প্ৰতিনিধিত্ব কৰিছে ভাতৃ সিৰাজুদ্দিনৰ লগতে পুত্ৰ আব্দুৰ ৰহিম আজমলে পাছে লোকলৈ হুলপুতি নিজে উজুতি খাইছে বদৰুদ্দিন আজমলে যমুনা মুখত স্থানীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ প্ৰসংগত মুখৰ হৈছে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী ৰেহানুদ্দিন ৰেহানুদ্দিনৰ পোনপটি অভিযোগ যমুনা মুখৰ দুবাৰৰ বিধায়ক তথা বদৰুদ্দিনৰ পুত্ৰ আব্দুৰ ৰহিম আজমল থাকে ডুবাইত আনকি প্ৰতিশ্ৰুতি দিয়াৰ পাছতো সমষ্টিটোত নাথাকিল পূৰ্বৰ বিধায়ক সিৰাজুদ্দিন আজমলো দুবাৰকৈ দিয়া হৈছিল যমুনা সমষ্টিৰ মানুহে তেওঁ ল'ৰাক বা ভাতৃক দিয়া হৈছিল দুবাৰ দুবাৰকৈ এম এল এ হৈছে সেই আশাখিনি মানুহৰ যিখিনি যমুনা সমষ্টিৰ যিখিনি আশা আকাংক্ষা এইখিনি পূৰণ কৰিব পৰা নাই বা ৰাইজক সময় দিব পৰা নাই তেওঁলোক ডুবাইত থাকে বাহিৰত থাকে গতিকে ৰাইজৰ লগত টাচ কমি গৈছে গতিকে এইবাৰ যমুনা মুখ সমষ্টিত ৰাইজে বিচাৰিছে যে আমাৰ লোকেল এজন মানে শক্তিশালী নেতাৰ দৰকাৰ গতিকে এইবাৰ স্থানীয় প্ৰাৰ্থী হিচাপে কংগ্ৰেছক যমুনা মুখ এৰি দিয়াৰ আহ্বান ৰেহানুদ্দিনৰ বদৰুদ্দিন আজমলক এই আহ্বান জনাই যমুনা মুখ সমষ্টিত প্ৰাৰ্থিত্ব বিচাৰি নেতৃত্বৰ কাষ চাপিবলৈ সাজু হৈছে ৰেহানুদ্দিন জবকাৰপৰা আব্দুল হাকিম নিউজ 18 অসম নৰ্থ ইষ্ট হাইলাকান্দিৰ অসম মিজোৰাম সীমান্তত পুনৰ উত্তেজনা মিজো দুৰ্বৃত্তই জ্বলাই দিলে অসমৰ 20টা ঘৰ মিজো আৰক্ষীৰ উপস্থিতিত ভয়ংকৰ ঘটনাৰ সূত্ৰপাত মিজো দুৰ্বৃত্তৰ আক্ৰমণত আহত হয় 3 লোক আহত 3 চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় অসমৰ ভূমিৰ পথ নিৰ্মাণত বাধা দিছিল মিজো সংগঠন আৰু আৰক্ষীয়ে পথ নিৰ্মাণত বাধা প্ৰদানৰ পিছতে সংঘাতৰ সৃষ্টি হয় ঘটনাক কেন্দ্ৰ কৰি কাটলিচেৰাৰ কচুৰ তলত চেপা উত্তেজনাক বিৰাজ কৰে এই ঘটনাক লৈ নীৰৱ হাইলাকান্দি জিলা প্ৰশাসন মিজো দুৰ্বৃত্তৰ সন্ত্ৰাসত কম্পমান এতিয়া সীমান্তৱৰ্তী অসমীয়া হাইলাকান্দি তেনেদৰে পুনৰ উত্তেজনাৰ সৃষ্টি হয় মিজোৰাম সীমান্তত পুনৰ তীব্ৰ উত্তেজনা বিৰাজ কৰে মিজো দুৰ্বৃত্তই জ্বলাই দিলে অসমৰ 20টাকৈ ঘৰ মিজো আৰক্ষীৰ উপস্থিতিতে এই ঘটনা সংঘটিত হয় মিজো দুৰ্বৃত্তৰ আক্ৰমণত আহত হয় 3 লোক আহত 3 হস্পিটেলত ভৰ্তি কৰোৱা হয় অসমৰ ভূমিত পথ নিৰ্মাণত বাধা প্ৰদান কৰিছিল মিজো সংগঠন আৰু আৰক্ষীয়ে পথ নিৰ্মাণত বাধা প্ৰদানৰ পিছতে সংঘাতৰ সৃষ্টি হয় এই ঘটনাক কেন্দ্ৰ কৰি কাটলিচেৰাৰ কচুৰ তলত চেপা উত্তেজনা বিৰাজ কৰে আৰু তাৎপৰ্যপূৰ্ণভাৱে এই ঘটনাক লৈ নীৰৱ হাইলাকান্দি জিলা প্ৰশাসন মিজো দুৰ্বৃত্তৰ সন্ত্ৰাসত এতিয়া কম্পমান সীমান্তবাসী অসমীয়া হাইলাকান্দিত পুনৰ এই তীব্ৰ উত্তেজনা বিৰাজ কৰে সীমা বিবাদক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাৰ সৃষ্টি হয় মাৰপিটৰ ঘটনা সংঘাতৰ সৃষ্টি হয় মিজো আৰক্ষী আৰু মিজো সংগঠনৰ এই উপদ্ৰৱ এই তাণ্ডৱ লীলা অসমৰ ভূমিত পথ নিৰ্মাণত বাধা প্ৰদান কৰিছিল আৰু আৰক্ষীৰ সন্মুখতে এই ঘটনা সংঘটিত হয় কিন্তু হাইলাকান্দি জিলা প্ৰশাসন সম্পূৰ্ণৰূপে নীৰৱ হৈ আছে এই সমগ্ৰ এই স্পৰ্শকাতৰ বিষয়টোত ইয়াৰ পূৰ্বেও এই সীমান্ত তীব্ৰ উত্তেজনা বিৰাজ কৰিছিল অসমৰ লোকক অপহৰণ কৰি হত্যা কৰাৰ দৰে ঘটনা সংঘটিত হৈছিল কেইবালানি বৈঠক অনুষ্ঠিত হৈছিল কিন্তু এতিয়াও এই সমস্যাৰ সমাধান সূত্ৰ ওলোৱা নাই এনেদৰে কেমেৰাত বন্দী হৈছে অসমীয়াৰ ওপৰত আক্ৰমণ কৰা এই দৃশ্য মিজো দুৰ্বৃত্তই এনেদৰে আক্ৰমণ কৰিছে 3 লোক আহত হৈছে আহত 3 হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু মিজো দুৰ্বৃত্তৰ উপদ্ৰৱৰ বাবে সন্ত্ৰাসৰ বাবে এতিয়া সীমান্তবাসী অসমীয়াই কম্পমান হৈ থাকিবলগীয়া হৈছে সীমান্তত অসমৰ ভূমিতে এতিয়া চৰম নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে অসমীয়াসকল আপোনালোকে দেখিছে আমাৰ হাইলাকান্দিৰ PWDৰ তৰফৰ পৰা ইয়াত এটা ৰাস্তা নিৰ্মাণ কৰা হৈছে মিজোৰামৰ দুষ্কৃতি মিজোৰামৰ ইয়ং মিজো এছ'চিয়েচন আৰু মিজোৰামৰ পুলিচে আহি আমাৰ অসমৰ জেগাত ৰাস্তা নিৰ্মাণত বাধা সৃষ্টি কৰি আছে আজি আমি দেখিছোঁ মিজোৰামৰ দুষ্কৃতি YMA সংগঠন আৰু মিজোৰাম পুলিচ আহি আমাৰ ইয়াৰ ৰাস্তাৰ কাজ বন্ধ কৰি আছে তাৰপিছত আমাৰ মিজোৰামৰ এই কচুৰতলা এলেকাত এতিয়ালৈকে এটা গাঁও আগুন লগাই জ্বলাই দিছে ৰ'ব
আর আজি পরিস্থিতির বিষয়ে জানিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক রাহুল চক্রবর্তীর সৈতে। রাহুল, বর্তমান পরিস্থিতি কেনেকুৱা? হাইলাকান্দি জিলা প্রশাসনের ভূমিকা কি মিজো দুর্বৃত্তক প্রতিহত কৰিবলৈ কি পন্থা এই মুহূর্তত হাতত লোৱা হৈছে? বর্তমান হাইলাকান্দি আরক্ষী মোতায়েন কৰি ৰখা হৈছে আৰু এতিয়া কিছু সময় পিছে দক্ষিণ কম্পাঞ্চত ডি আই জি দিলীপ কুমার দেহাই সীমান্ত এলাকাত আৰু বর্তমানে আরক্ষী আর সি আর পি এফ বাহিনী মোতায়েন কৰি ৰখা হৈছে সীমান্ত এলাকাত। হয়, তিনিজনকৈ লোক আহত হৈছে, নিৰাপত্তাৰ কথা আপুনি উল্লেখ কৰিছে, কিন্তু সীমান্ততে এতিয়া অসমীয়াসকল চৰম নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। কিছুদিন পূৰ্বে পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল, জিলা প্ৰশাসনে বিশেষ উদ্যোগ গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল, যদিও এতিয়াও কিন্তু মিজো দুৰ্বৃত্তক প্ৰতিহত কৰাত সফল হ'ব পৰা নাই জিলা প্ৰশাসন। হয়, নিশ্চয়কৈ যোৱাকালি যিটো অসমৰ নিৰ্মাণ কাম চলি আছে, প্ৰধানমন্ত্ৰী গ্ৰামীণ পথ আঁচনি এটা পথৰ কাম চলি আছে, এই কামত প্রথমতে বাধা দিয়ে বিজয় দুর্বৃত্তসকলে, যেতে তেওঁলোকক এই সময় বাধা প্রদান করে ইয়ার পিছত সন্ধিয়ার পিছত আক্রমণ চলায় আর তিনজন লোক আহত হয়েছে বর্তমানলৈকে। ধন্যবাদ রাহুল, এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো, আপনি সমগ্র বিষয়টির উপর দৃষ্টি রাখব, আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে অধিক তথ্য লাভ করবলৈ। আর বর্তমান নিরাপত্তা ব্যবস্থা কটকটিয়ে করে তোলা হয়েছে, কিন্তু কোনো একটা ঘটনা সংঘটিত হওয়ার পিছতে যেন গা লড়ে জেলা প্রশাসনের বা আরক্ষী প্রশাসনের, তীব্র উত্তেজনা বিরাজ করে অসমৰ ভূমিতে অসমৰ পথ নির্মাণতে বাধা প্রদান করেছে মিজো সংগঠন আর মিজো আরক্ষী, কিন্তু তার পিছতো এনে ধরনের পরিস্থিতির পুনরাবৃত্তি হয়ে আছে। তিনজনকৈ লোক আহত হয়েছে, আহতসকলক চিকিৎসালয়ত ভর্তি করা হয়েছে, কিন্তু এই ঘটনাক কেন্দ্র করে সীমান্তত এতিয়াও উত্তেজনায় বিরাজ করে আছে, কম্পমান হয়ে আছে সীমান্তবাসী অসমীয়াসকল। সংবাদত এটা ব্রেকিং নিউজ, ডিব্রুগড়ের সল্টব্রুকত কোভিড নাইন্টিনের সন্ত্রাস, সল্টব্রুক একাডেমিত কোভিড নাইন্টিনের সন্ত্রাস, ক্লাস ওয়ানের এগারী ছাত্রর দেহত কোভিড নাইন্টিন পজিটিভ, ৰেপিড টেষ্টত ছাত্ৰজনৰ দেহত ধৰা পৰে কোভিড নাইন্টিন পজিটিভ, আনহাতে ছাত্ৰজনৰ পিতৃ মাতৃৰ শৰীৰত ধৰা পৰিছে কোভিড পজিটিভ। ছাত্ৰজনৰ কোভিড পজিটিভ পোৱাৰ পিছতে হোৱা ধোৱা লাগে শিক্ষানুষ্ঠানখনত, বিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষক কৰ্মচাৰীৰ কৰোৱা হয় ৰেপিড টেষ্ট। অৱশ্যে সৌভাগ্যক্ৰমে ৰেপিড টেষ্টত সকলোৰে ফলাফল কোভিড নাইন্টিন নিগেটিভ আহিছে। যোৱা এসপ্তাহে বিদ্যালয়ত উপস্থিত হোৱা নাছিল ছাত্ৰজন আৰু শেহতীয়াকৈ এই ছাত্ৰজনৰ দেহত ধৰা পৰে কোভিড নাইন্টিনৰ উপস্থিতি। ক্লাছ ওৱানৰ এগৰাকী ছাত্ৰৰ দেহত ধৰা পৰে কোভিড নাইন্টিন পজিটিভ। ডিব্ৰুগড়ৰ ছল্টব্ৰুক স্কুলত কোভিড নাইন্টিনৰ সন্ত্ৰাস আৰু ইয়াকে লৈ বিদ্যালয়খনত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, হোৱা ধোৱা লাগিছে শিক্ষানুষ্ঠানখনত। কেৱল ছাত্ৰজনেই নহয়, ছাত্ৰজনৰ পিতৃ মাতৃৰ শৰীৰতো ধৰা পৰিছে কোভিড নাইন্টিন পজিটিভ, কিন্তু এতিয়া প্ৰশ্ন হ'ল কেনেদৰে সংক্ৰমিত হ'ল ক্লাছ ওৱানৰ এই ছাত্ৰগৰাকী। বিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষক কৰ্মচাৰীৰে কোভিড টেষ্ট কৰোৱা হৈছে, অৱশ্যে সৌভাগ্যবশতঃ সকলোৰে কোভিড নাইন্টিন নিগেটিভ আহিছে। বিগত এসপ্তাহ ধৰি স্কুলত উপস্থিত হোৱা নাছিল ছাত্ৰজন আৰু তাৰ পিছতে ছাত্ৰজনৰ দেহত ধৰা পৰে কোভিড নাইন্টিন পজিটিভ। অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক টমাছ বুঢ়াগোহাঁইৰ সৈতে। টমাছ, পুনৰ কোভিড নাইন্টিনৰ সন্ত্ৰাস ডিব্ৰুগড়ত, এইবাৰ শিক্ষানুষ্ঠানত কোভিড নাইন্টিনৰ সন্ত্ৰাস, জানিব বিচাৰিছোঁ অধিক খবৰ। অঁ, নিশ্চয়, পুনৰ দেখা পোৱা গৈছে যে কোভিড নাইন্টিনৰ সন্ত্ৰাস ডিব্ৰুগড়ত, আৰু কালি যিহেতু ছল্টব্ৰুক স্কুলৰ যি প্ৰাথমিক স্তৰৰ যিখন স্কুল আছে ছল্টব্ৰুকৰ, তাত এটি ছাত্ৰৰ যিটো ক্লাছ ওৱান, তেখেতৰ গাত যিহেতু কৰোণা পজিটিভ পোৱা গৈছিল, আৰু তাৰপিছতে সকলোৱে ভয় খাইছিল। স্কুলখনত যিহেতু 113 গৰাকী তাত আৰু ছাত্ৰ ছাত্ৰী আছিল যিসকল আচলতে একেবাৰে কণ কণ আছিল, আৰু তাৰ উপৰিও তাত কেইবাগৰাকীও শিক্ষক শিক্ষয়িত্ৰী আছিল, এই সকলোখিনিয়ে যথেষ্ট তাত আতংকিত হৈছিল। কিন্তু সকলোৰে যেতিয়া ৰেপিড টেষ্ট কৰা যায়, কিন্তু সৌভাগ্যবশতঃ বৰ্তমানলৈকে তেওঁলোকৰ নেগেটিভ আহিছে, পৰৱৰ্তী সময়ত তেওঁলোকক আকৌ টেষ্ট কৰা হ'ব বুলি ইতিমধ্যে জনাইছে। কিন্তু বৰ্তমান সময়ত যিহেতু এটি ছাত্ৰ, তেখেত যিহেতু ক্লাছ ওৱানত পঢ়ে, সেই ছাত্ৰটি যেতিয়া পজিটিভ অহা হ'ল, তাৰপিছতে কিন্তু আতংক সৃষ্টি হৈছিল। আৰু লক্ষণীয় যে তেখেতৰ পিতৃ মাতৃ, যিজন ছাত্ৰ, তেখেতৰ পিতৃ মাতৃও ইতিমধ্যে কৰোণা পজিটিভ পোৱা গৈছে বুলি আমি জানিব পাৰিছোঁ। আৰু যিহেতু স্কুল বহুদিন ধৰি বন্ধ হৈ আছিল, স্কুল খুলিছেহে, ছাত্ৰজন যদিও তেখেতৰ কিছু শাৰীৰিক অসুস্থতাৰ বাবে যোৱা কেইটামান দিন স্কুল যোৱা নাছিল, কিন্তু তাৰ কিছুদিনৰ আগলৈ কিন্তু স্কুল অহা যোৱা কৰি আছিল। গতিকে ভাল খবৰ এইটোৱে যে বৰ্তমান যে সকলো যিসকল আন আন ছাত্ৰ ছাত্ৰী আছিল, কণ কণ ছাত্ৰ ছাত্ৰীসকল আছিল, তেওঁলোকক কিন্তু এতিয়ালৈকে পজিটিভ পোৱা নাই। আকৌ পুনৰ পৰৱৰ্তী সময়ত টেষ্ট কৰাৰ পিছতহে স্কুল পৰৱৰ্তী ক্লাছসমূহ কৰি দিয়া হ'ব।
কিন্তু টমাস এতিয়া প্রশ্ন উত্থাপিত হয় কোভিডৰ বিধি সমূহ বিশেষকৈ শিথিল করা হৈছে ৰাজ্যৰ মাজৰ পৰাও মনৰ পৰা আশঙ্কা আঁতৰ হৈছে কোভিডক কেন্দ্ৰ কৰি তাৰ পাছত এনে ধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া প্ৰশ্ন হৈছে কেনেদৰে সংক্ৰমিত হল কণমানি শিশুটি বা তেওঁৰ পিতৃ মাতৃ ক'ৰবালৈ ভ্ৰমণ কৰিছিল নেকি কিবা তেনেকুৱা ধৰণৰ তথ্য লাভ কৰা হৈছে নেকি এই মুহূৰ্তত হয় জয়ন্ত যিহেতু কালি এই ঘটনাটো সংঘটিত হৈছে আজি দিনটোত আমি গম পাম যে তেওঁলোকক কিবা ভ্ৰমণ বৃত্তান্ত আছে নেকি বা কেনেকে আহিল সেই বিষয়ে কিছু তথ্য আজি হয়তো পোহৰলৈ আহিব কিন্তু লক্ষণীয় কথা কেইটামান জয়ন্ত আমি পোহৰলৈ অহা দেখা পোৱা গৈছো বিগত কিছুদিনৰ পৰা আমি দেখিছিলোঁ যে ডিব্ৰুগড় জিলাখনত যদি চাওঁ আমি এজন বা দুজন আমি কৰোনা পজিটিভ পাই থকা পৰিলক্ষিত হৈছিলে বিগত কেইবাদিন ধৰি এটা পষেক ধৰি বা এমাহ ধৰি বেছিকে পোৱা হোৱা নাছিলে এজন দুজন তিনিদিনতে সীমাবদ্ধ আছিলে কিন্তু লক্ষণীয় যে কালি দিনটো আমি দেখিছো ডিব্ৰুগড় জিলাখনত নজন পুনৰ পোৱা গৈছে বা তেনেকে ধৰণৰ যিটো সংখ্যা সংখ্যাটো লাহেকে আকৌ বাঢ়িবলৈ ধৰিছে ইয়াৰ পৰা কিন্তু এটা সংকেত সূচাইছে কাৰণ কৰোণাৰ আকৌ কৰোণাৰ যিটো আন এটা ঢৌ হয়তো আহিছে নেকি তেনেকুৱা ধৰণৰ সংকেত এটা সূচাইছে হয়তো পৰৱৰ্তী সময়ত আমি গম পাম কিন্তু সাৱধান হৈ থকাটো এতিয়াও উচিত কিন্তু কিছু শিথিল কৰি দিছে যদিও পুনৰ কিছু যিহেতু কণ কণ শিশুৰ পৰা আকৌ দেখিছো যে কিছু সংখ্যা বৃদ্ধি হৈছে এইটো কিন্তু আকৌ শিক্ষানুষ্ঠানত এই ঘটনা সংঘটিত হৈছে এগৰাকী শিক্ষাৰ্থী প্ৰথম শ্ৰেণীৰ এগৰাকী ছাত্ৰ তেওঁ কোভিড 19ত আক্ৰান্ত হৈছে তেওঁৰ পিতৃ মাতৃও আক্ৰান্ত হৈছে লগতে আপুনি জনাইছে ডিব্ৰুগড়ত নজনকৈ লোকৰ দেহত ধৰা পৰিছে শেহতীয়াকৈ কোভিড 19 পজিটিভ এই মুহূৰ্তত টমাছ জানিব বিচাৰিম এই ক্লাছ ওৱানৰ ছাত্ৰগৰাকী আৰু তেওঁৰ পিতৃ মাতৃক ক'ত ৰখা হৈছে তেওঁলোকক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে নে ঘৰতে আইচলেট কৰি ৰখা হৈছে কি ধৰণৰ তথ্য এই মুহূৰ্তত হয় আমি যিমানখিনি জানিব পাৰিছো তেওঁলোকক ঘৰতে আইচলেট কৰি ৰখা হৈছে বৰ্তমান সময়লৈকে আৰু যিহেতু তেখেতৰ পিতৃ মাতৃ আৰু যি ছাত্ৰজন ইতিমধ্যে কালি পোৱা গৈছে তাৰপিছত তেওঁলোকক ঘৰতে আইচলেট কৰি ৰাখি থোৱা হৈছে আৰু চাব আপুনি জয়ন্ত যি ধৰণৰ কৰোণাৰ বাবে বিশেষ ব্যৱস্থাসমূহ কৰা হৈছিল বিশেষ ধৰণৰ বিশেষ হস্পিটেল বনোৱা হৈছিল বা বিশেষ কভিড চেণ্টাৰ বনোৱা হৈছিল সেই কভিড চেণ্টাৰসমূহ কিন্তু এতিয়া সকলো আঁতৰাই দিয়া হ'ল বিভিন্ন ঠাইত যিহেতু কভিড চেণ্টাৰ আমি স্কুল কলেজত বনাই থকা দেখিছিলোঁ সেইবিলাক এতিয়া বৰ্তমান আঁতৰাই দিয়া হ'ল গতিকে তেওঁলোকক ঘৰতেই চিকিৎসা কৰিবলগীয়া হৈছে আৰু পূৰ্বৰ দৰে যিসমূহ আমি তৎপৰতা দেখিছিলোঁ এতিয়া বৰ্তমান কিন্তু তেনেধৰণৰ তৎপৰতা কভিডক লৈ আমি দেখা পোৱা নাই আৰু ভগৱান নকৰক হয়তো যদি আমি যি ধৰণৰ এটা ছবি দেখিছোঁ যে লাহে লাহে ইনক্ৰিজ হৈছে দুই এটা সংখ্যা সেয়া হয়তো আৰু বাঢ়ি নাযাওক সেয়াই আমি প্ৰাৰ্থনা কৰিছোঁ ধন্যবাদ টমাছ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আমি পৰৱৰ্তী সময়ত আৰু অধিক তথ্যৰ বাবে পৰৱৰ্তী সময়ত যোগাযোগ স্থাপন কৰিম আপোনাৰ সৈতে আৰু এটা উদ্বেগজনক বিষয় এইখিনি মুহূৰ্তৰ আৰু বৰ্তমান ৰাজ্যত নিৰ্বাচনৰ ধুমুহা বলিছে এই ধুমুহাত যেন কোভিড 19ৰ আতংক হ্ৰাস পাইছে আৰু তেনে সময়তে ডিব্ৰুগড়ত এই খবৰ আমি জনাইছোঁ প্ৰথমমান শ্ৰেণীৰ এগৰাকী ছাত্ৰৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰিছে তেওঁৰ পিতৃ মাতৃ আক্ৰান্ত হৈছে কেৱল এই তিনিজনেই নহয় ডিব্ৰুগড়ত এদিনত নজনৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ আৰু স্বাস্থ্য বিভাগৰ যি তৎপৰতা আছিল বিগত সময়ছোৱাত সেই তৎপৰতা কিছু শিথিল কৰা হৈছে আৰু তেনেস্থলত এই আশংকা পুনৰ বৃদ্ধি পাইছে পুনৰ এটা নতুন ঢৌৰ সৃষ্টি হ'ব নেকি কৰোণাৰ বা কোভিড 19ৰ নতুন সন্ত্ৰাসৰ সৃষ্টি হ'ব নেকি তাকে লৈ এই মুহূৰ্তত চিন্তিত হৈছে সকলো ধন্যবাদ টমাছ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে আৰম্ভ কৰিছে জনসম্পৰ্ক ৰক্ষাৰ কুচকাৱাজ ইস্তাহাৰ কমিটিৰ অধ্যক্ষৰ দায়িত্ব লৈয়ে ঘূৰি ফুৰি অৱগত হোৱা ৰাইজৰ অসুবিধাবোৰ সমাধান হোৱাকৈ নিৰ্বাচনী ইস্তাহাৰত প্ৰতিশ্ৰুতি দিব সাংসদ গৌৰৱ গগৈয়ে বুধবাৰে গুৱাহাটীৰ ভাস্কৰ নগৰৰ ৰামাৱতী বাজপুৰৰ ঘৰত নিশা যাপন কৰে সাংসদগৰাকীয়ে বামুনী মৈদামৰ 45 নম্বৰ ৱাৰ্ডৰ পূব ভাস্কৰ নগৰ ছাউথ কলনীৰ ৰামাৱতী বাজপুৰৰ পৰিয়ালৰ সৈতে নিশাৰ আহাৰ গ্ৰহণ কৰি তেখেতৰ ঘৰত নিশা কটালে গৌৰৱ গগৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদক মানস বৰাই গৌৰৱ গগৈৰ সৈতে এই কাৰ্যসূচীত সহযোগ কৰে গৌৰৱ গগৈৰ আগমনৰ কথা গম পাই আনন্দিত হৈ উঠে ৰামাৱতী বাজপুৰৰ লগতে পৰিয়ালটো 10 জনীয়া পৰিয়ালটোৱে গৌৰৱ গগৈৰ আতিথ্যৰ বাবে সকলো ব্যৱস্থাই গ্ৰহণ কৰে উল্লেখযোগ্য যে এই কাৰ্যসূচীৰ পূৰ্বে গৌৰৱ গগৈয়ে বামুনী মৈদামৰ বালাজী মন্দিৰ পৰিদৰ্শন কৰি এক সভাত ভাগ লয় সভাত অঞ্চলটোৰ লোকসকলৰ লগত মত বিনিময় কৰে সভাৰ অন্তত গৌৰৱ গগৈয়ে কেইবাগৰাকী স্থানীয় যুৱকৰ লগত বেডমিণ্টন খেলে ইয়াৰ পিছতেই গৌৰৱ গগৈয়ে খোজ কাঢ়ি অঞ্চলটো পৰিদৰ্শন কৰি কেইবাঘৰো লোকৰ ঘৰলৈ যায় পূৰ্বৰ পৰা প্ৰস্তুত হৈ থকা ৰামাৱতী বাজপুৰৰ পৰিয়ালটোৱে সাংসদগৰাকীৰ লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদক মানস বৰাক ফুলৰ মালা আৰু গামোচাৰে আদৰণি জনায় তাৰ পিছত ৰামাৱতী বাজপুৰৰ ঘৰৰ পদূলিত উপস্থিত ৰাইজৰ সমস্যাৰ বুজ লয় গৌৰৱ গগৈয়ে সময়
हम लोग काम करने आए हैं, सेवा करने आए हैं, पूर्व भूतपूर्व मुख्यमंत्री तरुण गोगोई जी के दिखाए हुए रास्ते पे चलने आए हैं, इसलिए आप लोगों का सहयोग चाहिए, आप लोगों का आशीर्वाद चाहिए। इन्हीं दो शब्दों के साथ मैं यहीं पे अपना भाषण समाप्त करता हूं। धन्यवाद। गुवाहाटीत एखन रेलवे कलोनीत आहि मानुखिनिर लगत एटा सम्पर्क सृष्टि करिबलै बिचारिछो। অসম এটা হল মিনি ইন্ডিয়া, এটা মিনি ভারত, আর আমি সকলে পরিয়াল হিসাবে থাকিবলে বিচার, সকলে শান্তি আর নিজের মাজত সম্প্রীতি বিচার। আর সেই কারণে আজি ইয়াত আহি মানুষের, স্থানীয় মানুষের আশা আকাঙ্ক্ষা কি এইখানে জানিবলে আহিছো। সব মই বিজেপি লৈ চিন্তা করা নাই। আজি অসমের 3 কোটি উপর রাইজের আশা কি, সপোন কি, তেওঁলোকৰ বাস্তব গ্রাউন্ড রিয়েলিটি কি, এই গ্রাউন্ড রিয়েলিটিটো মই বুঝ লোবলে আজি সমগ্র অসমৰ ভিতৰত ভ্রমণ কৰিছো। মোর কথা হল কি, অসমৰ 3 কোটি উপর রাইজৰ সপোন আশা পূরণ করবলে কারণে আগন্তুক দিনত কংগ্রেসৰ নেতৃত্ব, মহাজোটৰ সরকার যিমান কাম কৰিব লাগে সেইখিনি কামৰ বুঝ লোবলে আজিৰ পৰা আৰম্ভ কৰা গৈছে। নিউজ 18ৰ বাতৰি পিছতে তৎপর রাইজৰ দলৰ নেতৃত্ব। রাইজৰ দলৰ নগাঁও জিলা সমিতিৰ সম্পাদক প্রকাশ বৰুৱাক নিলম্বন। শঙ্করদেব শিশু নিকেতন বন্ধ করার হুঙ্কার দিছিল বৰুৱাই। রূপহীর সভাত শঙ্করদেব শিশু নিকেতন বন্ধ করার দিছিল হুঙ্কার। প্রকাশ বৰুৱাৰ মন্তব্য রাইজৰ দলৰ মন্তব্য নহয়, স্পষ্টীকরণ দিলে কার্যকরী সভাপতি ভাস্কর শইকীয়ায়। তুমুল বিতর্কর সূত্রপাত হয়েছে, সোশিয়াল মিডিয়াত বিতর্কর সৃষ্টি হয়েছে। প্রকাশ বৰুৱাৰ এই মন্তব্য কেন্দ্র করে রাইজৰ দলৰ সরকার হলে শঙ্করদেব শিশু বিদ্যা নিকেতন সমূহ বন্ধ করে দিয়া হব। এই হুঙ্কার প্রদান করেছিল রাজ্য দলের নগাঁও জেলা সমিতির সম্পাদক প্রকাশ বৰুৱাই। আর শঙ্করদেব শিশু নিকেতন বন্ধ করার হুঙ্কার দিয়ার পিছতে তীব্র প্রতিক্রিয়ার সৃষ্টি হয় সমগ্র রাজ্যজুড়ে। আর তার পিছতেই নিউজ 18ৰ বাতৰিৰ পিছতে তৎপর হয় রাজ্য দলের নেতৃত্ব। প্রকাশ বৰুৱাক নিলম্বন করা হয়। রূপহীর সভাত শঙ্করদেব শিশু বিদ্যা নিকেতন বন্ধ করার দিছিল হুঙ্কার। আর প্রকাশ বৰুৱাৰ মন্তব্য রাজ্য দলের মন্তব্য নহয় বলে স্পষ্টীকরণ দিলে কার্যকরী সভাপতি ভাস্কর শইকীয়ায়। শঙ্করদেব বিদ্যা শিশু নিকেতন আছে অসমত, প্রতিখন শঙ্করদেব বিদ্যা শিশু নিকেতনে হয়েছে আর এস এস দ্বারা লালিত পালিত। কিন্তু আপনার মন করব, কোনো এখন স্কুলত কোনো এখন শঙ্করদেব বিদ্যা নিকেতন কিন্তু শঙ্করদেবের এখন ফটো নাই। আমার আবেগক লই, আমার গুরুজনাক লই ইয়াত ব্যাপার করেছে। এই ব্যাপার করবলে আর প্রশ্রয় দিয়া আমার বাবে যুক্তিগত কথা নহয়। কোনো কারণতে আমি মানি নলম, আমার ধর্মক লই, আমার ধর্ম গুরুক লই, আমার পূজনীয় সকলক লই তোমালোকে ব্যাপার করিবা, আর আমি হাত হাবতি বহি থাকিম। এইটু কথা কোনো কারণতে আমি হবলৈ নিদিও। আপনার এটা কথা স্পষ্ট করে দিও, 2021-ত রাইজর দলের সরকার অহার পাশতে সর্বপ্রথমে আমার কাম হব অসমের প্রতিটি টুলকে আমি জনসাধারণ লগত লই ভাঙি দিম। তারপরে আমার দিল্লিও কাম হব, যান কীটা মহাপাপী আছে, যান কীটা ধুরন্দর কেলেঙ্কারির নায়ক আছে, সিহত রাজপথত।